সেই কথা সকলোৱে জানে। কমলা ৰঙী দুপাতত লিখা আছে তোমাৰ ঠিকনা, অনামিকা, মোৰ প্ৰথম ভালপোৱা। আঁতৰাম বুলি ভাবিলেও আঁতৰাব নোৱাৰি টেবুলৰ আগত আঁৰি থোৱা ত্ৰিকোণমিতিৰ ফৰ্মুলা। পাহৰিম বুলি ভাবিলেও পাহৰিব নোৱাৰি তোমাৰ ঠিকনা। অনামিকা, এতিয়া ৰাতিবোৰ দীঘল হৈ গৈ আছে, তোমাৰ দৰদী কণ্ঠৰ বিষাদৰ গানৰ দৰে। তুমি যে ভাল পাইছিলা নীলিম আকাশ, মই ভাল পাইছিলোঁ সুবিশাল সেউজীয়া পথাৰ। তুমি চাইছিলা মনালিছাৰ হাঁহি, মই চাব বিচাৰিছিলোঁ পাবলো পিকাচোৰ ছবি। তোমাক চাহ গছৰ দৰে সজাব বিচৰা নাছিলোঁ মই কোনোকালে। মনত পৰেনে অনামিকা, যৌৱনৰ প্ৰথম জাক বৰষুণত তিতাৰ কথা। আজিও মনত আছে গছৰ ছাঁৰ তলে তলে খোজকাঢ়ি তুমি মোক কি কৈছিলা। বহুদিন হ'ল জোনাক গলা দেখা নাই, তৰা ভৰা আকাশ দেখা নাই। বহুদিন হ'ল বৰষুণ নাই, ফুলি উঠা এটা কলা ছাতিৰ তলত বৰষুণ ভৰা এটি আবেলিত আমি খোজকাঢ়িব পাৰিমনে একেলগে আকৌ এবাৰ। অনামিকা, আজিও ৰৈ আছোঁ উকা ষ্টপেজ এটাত তুমি আহিবা বুলি। কেনেকৈ পাহৰিম কোৱা, তুমি মোৰ প্ৰথম ভালপোৱা।